নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মই ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কামৰূপ মেট্ৰ' গুৱাহাটীয়ে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন লৈ। এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ পিয়ন আৰু চকীদাৰ হিচাপে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলেৰিসমূহ আপোনালোকে কিমানকৈ পাব সকলো কথাখিনি ডিছকাছ কৰোঁ। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব। চ' আপোনালোকৰ ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কামৰূপ মেট্ৰ'ৰে পিয়ন আৰু চকীদাৰ হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। পিয়নৰ কাৰণে আপোনালোকৰ তিনিটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টখিনিৰ কাৰণে আপোনালোকৰ চেলেৰি হৈছে 12,000 to 52,000 ভিতৰত আপোনালোকে চেলেৰি পাব। প্লাছ আপোনালোকে গ্ৰেড পেসমূহ পাব। এছ টি প্লেইনছৰ কাৰণে এটা পষ্ট, এছ টি হিলছৰ কাৰণে এটা পষ্ট, ফিজিকেলি হেণ্ডিকেপৰ কাৰণে এটা পষ্ট। চকীদাৰ পষ্ট হিচাপে আপোনালোকৰ এটা ৰিক্ৰুইটমেণ্ট কৰিব। এছ চিসকলৰ কাৰণে যোনটো ৰিক্ৰুইটমেণ্ট কৰিব, 12,000 to 52,000 ভিতৰত আপোনালোকে চেলেৰি পাব। প্লাছ আপোনালোকে গ্ৰেড পে পাব 3,900। চ' বন্ধুসকল, আপোনালোকৰ পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে এপ্লিকেশ্যন ফৰ্মসমূহ মুকলি কৰিছে 14 মাৰ্চৰ দিনা, আৰু আপোনালোকৰ ফৰ্ম ফিলআপসমূহ হ'ব 30 মাৰ্চলৈকে। চ' আপোনালোকে 30 মাৰ্চলৈকে সময় পাব, 30 মাৰ্চলৈকে আপোনালোকে ফৰ্ম ফিলআপসমূহ কৰিব পাৰিব। চ' আপোনালোকৰ পিয়ন আৰু চকীদাৰ হিচাপে এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ বিচাৰিছে মাত্ৰ ক্লাছ 7 পাছ। চ' আপোনালোকে ক্লাছ 7 পাছ কৰা হ'লেই পষ্টখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। কিন্তু কেণ্ডিডেট যিসকলে HSSLC পাছ কৰি থোৱা আছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব, তেওঁলোকক নট ইলিজিবল বুলি ধৰিব, ঠিক আছে। চ' ছিলেকশ্যন প্ৰচিডিউৰটো হ'ব আপোনালোকৰ পষ্টখিনিৰ কাৰণে ডাইৰেক্ট ইণ্টাৰভিউ বা ভাইবা ভইচসমূহ তেওঁলোকে কণ্ডাক্ট কৰিব। থ্ৰু আপোনালোকৰ ইণ্টাৰভিউ তেওঁলোকে পষ্টখিনিৰ কাৰণে ছিলেকশ্যনছ কৰিব। চ' আপোনালোকৰ এপ্লাই কৰিবৰ কাৰণে কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনছবোৰ মেনশ্যন কৰি থৈছে, যেনেকৈ আপোনালোকে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকে যোনখন আছাম গেজেটেড ষ্টেণ্ডাৰ্ড পাৰ্ট 9 ফৰ্মখন আছে সেইখন আপোনালোকে ফিল আপ কৰি পেলাই চেণ্ড কৰিব লাগিব তেওঁলোকৰ এড্ৰেছসমূহৰ লগতে আপোনালোকৰ ডকুমেণ্টছখিনি চেণ্ড কৰিব লাগিব, যেনেকৈ আপোনালোকৰ ৰিচেণ্ট 4 কপি পাছপোৰ্ট চাইজ ফটোগ্ৰাফ পঠিয়াব লাগিব, এডুকেশ্যনেল কোৱালিফিকেশ্যনছৰ চাৰ্টিফিকেটছখিনি, বাৰ্থ প্ৰুফৰ কাৰণে আপোনালোকে চাৰ্টিফিকেট, কাষ্টৰ বিলংগ হ'লে কাষ্ট চাৰ্টিফিকেট, কাৰোবাৰ যদি এক্সপিৰিয়েঞ্চ আছে এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটছ, গোটেইখিনি আপোনালোকে ছেল্ফ এটেষ্টেড কৰি পেলাই চেণ্ড কৰিব লাগিব। নেক্সট বন্ধুসকল, আপোনালোকে যেতিয়া চেণ্ড কৰিব তেওঁলোকৰ এড্ৰেছসমূহলৈ, এনভেলপটোৰ ভিতৰতে আপোনালোকে এক্সট্ৰা এটা এনভেলপ ছেল্ফ এড্ৰেছ কৰি পেলাই চেণ্ড কৰিব লাগিব। ইয়াত আপোনালোকৰ এনভেলপটো চাইজসমূহ মেনশ্যন কৰিছে 5 cm by 11 cm চাইজ হ'ব লাগিব। তাতে আপোনালোকে 5 টকীয়া ষ্টাম্প চাইজ পোষ্টেল ষ্টাম্প এটা লগাই পেলাই চেণ্ড কৰিব লাগিব, আৰু তাতে আপোনালোকে ভেলিড মোবাইল নাম্বাৰ এটা লিখি পেলাই দিব লাগিব, ঠিক আছে। ত' ৰিগাৰ্ডিং আপোনালোকৰ ছিলেক্টেড কেণ্ডিডেটছখিনিক তেওঁলোকে ইণ্টাৰভিউ ভাইবা ভইচৰ কাৰণে আপোনালোকৰ কলিং লেটাৰসমূহ তেওঁলোকে দিব, নতুবা আপোনালোকে কামৰূপ মেট্ৰ' জুডিচিয়াৰী অফিচিয়েল ৱেবছাইটটো চেক কৰি থাকিব, তাতে আপোনালোকে সকলো ধৰণৰ ইনফৰ্মেশ্যনছখিনি পাই যাব। চ' বন্ধু বান্ধৱীসকল, আপোনালোকে এনভেলপটো চেণ্ড কৰিব লাগিব। এড্ৰেছটো হৈছে অফিচ অফ দি ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন জাজ কামৰূপ মেট্ৰ' গুৱাহাটী, পল্টন বজাৰ, নিয়েৰ দীঘলীপুখুৰী, কটন কলেজ ৰোড। পিনক'ডটো হৈছে আপোনালোকৰ 781001। এই এড্ৰেছলৈ আপোনালোকে এনভেলপসমূহ চেণ্ড কৰিব লাগিব, ঠিক আছে। ভিডিঅ'টো ডিস্ক্ৰিপশ্যন বক্সতে আপোনালোকৰ সকলো ধৰণৰ নটিফিকেশ্যনসমূহ প্ৰভাইড কৰি থওঁ, আপোনালোকে কাইণ্ডলি চেক কৰি ল'ব, ঠিক আছে। গতিকে নেক্সট এডভাৰ্টাইজমেণ্টখন চাওঁ। চ' বন্ধু বান্ধৱীসকল, নেক্সট এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ ডাইৰেক্টৰেট অফ স্পৰ্টছ এণ্ড ইউথ ৱেলফেয়াৰ আছামে। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে কেইবাটাও পষ্টৰ কাৰণেও ৰিক্ৰুইটমেণ্ট কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চ, চেলেৰিসমূহ আপোনালোকে কিমানকৈ পাব সকলো কথাখিনি ভিডিঅ'টো ডিছকাছ কৰাব। ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব, স্কিপ নকৰাকৈ। চ' ইয়াত আপোনালোকৰ লিখি থোৱা আছে এডভাৰ্টাইজমেণ্ট ফৰ ৰিক্ৰুইটমেণ্ট টু ভেৰিয়াছ কণ্ট্ৰেকচুৱেল পষ্ট ফৰ খেলো ইণ্ডিয়া ষ্টেট চেণ্টাৰ অফ এক্সিলেঞ্চ আসাম। চ' আপোনালোকৰ যোনখিনি পষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব, সেইখিনি আপোনালোকৰ কণ্ট্ৰেকচুৱেল বেচিছত ৰিক্ৰুইটমেণ্ট কৰিব। প্ৰথম পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব তেওঁলোকে হোষ্টেল ৱাৰ্ডেন হিচাপে, এটা মেল আৰু এটা ফিমেল কেণ্ডিডেট হিচাপে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টখিনিৰ কাৰণে আপোনালোকৰ 12,000 টকাকৈ চেলেৰি দিব। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিটটো হৈছে 45 বছৰ। কোৱালিফিকেশ্যনসমূহ বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ গ্ৰেজুৱেট বিচাৰিছে যিকোনো এটা ডিচিপ্লিনৰ বা ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি। প্ৰিফাৰেঞ্চেছ দিব যিসকল কেণ্ডিডেটছ অসমৰ ৰেচিডেণ্ট হয়, লগতে কেণ্ডিডেটসকলৰ যদি এক্সপিৰিয়েঞ্চসমূহ আছে হোষ্টেল চলোৱাৰ তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব, ঠিক আছে। নেক্সট পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ছুপাৰভাইজৰ মেইল হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব। পষ্টটোৰ কাৰণে আপোনালোকৰ চেলেৰি দিব 10,000 টকাকৈ পাৰ মান্থ। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 45 বছৰ। কোৱালিফিকেশ্যনছ বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে গ্ৰেজুৱেট পাছ যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। চ' প্ৰিফাৰেঞ্চেছ দিব অসমৰ কেণ্ডিডেটসকলক। নেক্সট আপোনালোকৰ যিসকল কেণ্ডিডেটছৰ এক্সপিৰিয়েঞ্চসমূহ আছে মেনেজিং হোষ্টেলছ তেওঁলোকক প্ৰিফাৰেঞ্চেছসমূহ দিব। নেক্সট পষ্টটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ট্ৰেইনিং এটেণ্ডেণ্ট মেইল হিচাপে বক্সিঙত, চেলেৰি দিব আপোনালোকৰ 10,000 টকাকৈ পাৰ মান্থ। এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 38 ইয়াৰ্ছ। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট পাছ। প্ৰিফাৰেঞ্চেছ দিব যিসকল কেণ্ডিডেটছৰ এক্সপিৰিয়েঞ্চ আছে বা আপোনালোকে পাৰ্টিচিপেট কৰি থকা আছে বক্সিং কম্পিটিশ্যনত, ঠিক আছে। চ' কেণ্ডিডেটসকলৰ এক্সপিৰিয়েঞ্চ থকাসকলৰ তেওঁলোকে প্ৰিফাৰেঞ্চেছসমূহ দিব। নেক্সটটো ৰিক্ৰুইটমেণ্ট কৰিব আপোনালোকৰ ট্ৰেইনিং এটেণ্ডেণ্ট মেইল হিচাপে ৱেইট লিফটিঙত, 10,000 টকাকৈ আপোনালোকৰ মন্থলি চেলেৰি দিব। এটা পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব, এপ্লাই কৰিবৰ কাৰণে মেক্সিমাম এজ লিমিট হৈছে 38 ইয়াৰ্ছ। কেণ্ডিডেটসকলৰ কোৱালিফিকেশ্যনছ বিচাৰিছে গ্ৰেজুৱেট পাছ যিকোনো এটা ডিচিপ্লিনৰ বা যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। প্ৰিফাৰেঞ্চেছ দিব যিসকল কেণ্ডিডেটছৰ আগতে ৱেইট লিফটিং পাৰ্টিচিপেট কৰি থোৱা আছে, লগতে আপোনালোকৰ যিসকল কেণ্ডিডেটছৰ এক্সপিৰিয়েঞ্চসমূহ আছে তেওঁলোকৰ পষ্টটোৰ কাৰণে প্ৰিফাৰেঞ্চেছসমূহ দিব, ঠিক আছে। চ' এতিয়া চাওকচোন আপোনালোকে পষ্টখিনিত কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে তেওঁলোকে এপ্লিকেশ্যন ফৰ্ম এখন মুকলি কৰিছে। চ' সেই এপ্লিকেশ্যন ফৰ্মখন আপোনালোকৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে দি থ'ম, নতুবা আপোনালোকে এনএক্সাৰ এড চেক কৰি চাব পাৰে এডভাৰ্টাইজমেণ্টখনৰ। এনএক্সাৰ এডে আপোনালোকৰ
এপ্লিকেশ্যন ফৰ্মেটখন পেঞ্চন কৰি আছে এইখন আপোনালোকে ফিল আপ কৰি পেলাই চেণ্ড কৰিব লাগিব চ' আপোনালোকে ব্লক লেটাৰ্ছত ফিল আপ কৰিব চেল্ফ এটেষ্টেড কপিজখিনি আপোনালোকে যোনখিনি আপোনালোকৰ ডকুমেণ্টছ আছে ডকুমেণ্টছখিনি ইয়াতে মেনশ্যন কৰি আছে যেনেকৈ আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যনছ এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেটছখিনি ফটো এজ প্ৰুভৰ কাৰণে আপোনালোকৰ চাৰ্টিফিকেটছ সেই গোটেইখিনি আপোনালোকে এটেচ কৰি পেলাই চেণ্ড কৰিব লাগিব ঠিক আছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ইয়াতে মেইল আইডি এটা দি থোৱা আছে এই মেইল আইডি লৈ আপোনালোকে নিজৰ ডকুমেণ্টছখিনি স্কেন কৰি পেলাই চেণ্ড কৰিব লাগিব এটেচ কৰি পেলাই এপ্লিকেশ্যন ফৰ্মখনৰ লগতে চ' পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 25 মাৰ্চ 25 মাৰ্চৰ আগত কেণ্ডিডেটসকলে ইয়াতে দি থোৱা মেইল আইডিটোলৈ নিজৰ এপ্লিকেশ্যনসমূহ চেণ্ড কৰিব লাগিব ঠিক আছে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মেটখন প্ৰভাইড কৰি থ'ম এডভাৰ্টাইজমেণ্টখন প্ৰভাইড কৰি থ'ম লগতে আপোনালোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম আপোনালোকে ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত চেক কৰি চাব ঠিক আছে নেক্সট এডভাৰ্টাইজমেণ্টখন চাওক নেক্সট এডভাৰ্টাইজমেণ্টখন মুকলি কৰিছে আপোনালোকৰ BSF এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন য'ত আপোনালোকৰ মেল কেণ্ডিডেটছ আৰু ফিমেল কেণ্ডিডেটছৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব এজ এ আপোনালোকৰ কনষ্টেবল ট্ৰেডমেণ্টছ পায় চ' ইণ্টাৰেষ্টেড কেণ্ডিডেটছসকলে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে তেওঁলোকৰ কোৱালিফিকেশ্যন এক্সপিৰিয়েঞ্চ চেলেৰিসমূহ আপোনালোকে কিমান কিবা পাব সকলো কথাখিনি ডিছকাছ কৰা হ'ব ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব চ' ইয়াতে আপোনালোকৰ লিখিত আছে ৰিক্ৰুইটমেণ্ট ফৰ দি পষ্ট অফ কনষ্টেবল ট্ৰেডমেণ্ট মেল বা ফিমেল কেণ্ডিডেট হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব ইন BSF ফৰ দি ইয়াৰ 2023 চ' আপোনালোকৰ অল টোটেল তেওঁলোকে 1284 পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব তাৰে ভিতৰত আপোনালোকৰ মেল কেণ্ডিডেটছ ৰিক্ৰুইটমেণ্ট কৰিব 1220 আৰু ফিমেল কেণ্ডিডেটছ মাত্ৰ 64 ৰিক্ৰুইটমেণ্ট কৰিব এজ এ আপোনালোকৰ কনষ্টেবল ট্ৰেডমেণ্ট হিচাপে চ' পষ্টখিনিৰ কাৰণে আপোনালোকৰ চেলেৰি হ'ব ষ্টাৰ্টিং 21,700 to 69,100 আপোনালোকে চেলেৰি পাব চ' বন্ধুসকল আপোনালোকৰ BSF যোনখিনি পষ্ট ৰিক্ৰুইটমেণ্ট কৰিব সেইখিনি ষ্টেট ৱাইজ ৰিক্ৰুইটমেণ্ট কৰিব চ' কেণ্ডিডেটসকলে যেতিয়া পষ্টখিনিৰ কাৰণে এপ্লাই কৰিব এপ্লাই কৰোঁতে আপোনালোকে এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব চ' আপোনালোকৰ আনৰিজাৰ্ভ ইকনমিকেল উইকাৰ ছেকশ্যন আৰু OBC কেণ্ডিডেটসকলে 100 এপ্লিকেশ্যন ফি এটা পে' কৰিব লাগিব যোনটো আপোনালোকে থ্ৰু নেট বেংকিং বা আপোনালোকে ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ড ইউজ কৰি পেলাই এপ্লিকেশ্যন ফিটো পে' কৰিব পাৰিব ঠিক আছে বাকী আপোনালোকৰ ওমেন কেণ্ডিডেটছ ST কেণ্ডিডেটছ SC কেণ্ডিডেটছ বা আপোনালোকৰ এক্স ছাৰ্ভিচমেনসকলে বা যিসকল কেণ্ডিডেটছ BSF কৰি আছিলে তেওঁলোকে কোনো এপ্লিকেশ্যন ফিসমূহ দিব নালাগে তেওঁলোকৰ কাৰণে টোটেলি ফ্ৰী হয় চ' বন্ধুসকল আপোনালোকৰ ইয়াতে ষ্টেট ৱাইজ ৰিক্ৰুইটিং এজেঞ্চিজখিনি মেনশ্যন কৰি থোৱা আছে আপোনালোকে ডিটেইলছত এবাৰ চেক কৰি ল'ব এডভাৰ্টাইজমেণ্টখন ঠিক আছে এতিয়া চাওকচোন আপোনালোকে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এলিজিবিলিটি কাৰ্ডিয়া কি বিচাৰিছে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন কৰি আছে এজ লিমিটটো হৈছে আপোনালোকৰ মিনিমাম 18 মেক্সিমাম হৈছে আপোনালোকৰ 25 কেণ্ডিডেট যিসকলে কাষ্ট পাব বিলং কৰিব এজ পাৰ দি গভৰ্ণমেণ্ট ৰুলছ আপোনালোকে এজ লেক্সেশ্যনসমূহ পাব তলত আপোনালোকৰ এজ লেক্সেশ্যনছখিনি মেনশ্যন কৰি থোৱা আছে ST SCসকলে 5 OBCসকলে 3 আৰু আপোনালোকৰ বাকীখিনিৰ কাৰণেও এজ লেক্সেশ্যনসমূহ মেনশ্যন কৰি আছে আপোনালোকে ডিটেইলছত এবাৰ কাইণ্ডলি চেক কৰি ল'ব নেক্সট চাওকচোন আপোনালোকে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যনসমূহ কি বিচাৰিছে চ' আপোনালোকৰ যিহেতু তেওঁলোকে ট্ৰেড হিচাপে ৰিক্ৰুইটমেণ্ট কৰিব চ' আপোনালোকৰ কনষ্টেবল কবলাৰৰ কাৰণে কনষ্টেবল ট্ৰেইলৰ কনষ্টেবল ৱাছাৰমেন কনষ্টেবল বাৰ্বাৰ আৰু কনষ্টেবল চুইপাৰৰ কাৰণে তেওঁলোকে ৰিক্ৰুইটমেণ্ট কোৱালিফিকেশ্যনছ বিচাৰিছে মেট্ৰিকুলেশ্যনছ বা ইকুইভেলেণ্ট এক্সামিনেশ্যনছ পাছ লগতে আপোনালোকৰ ৰেচপেক্টিভ ট্ৰিকখিনিত চাৰ্টিফিকেটসমূহ থাকিব লাগিব ঠিক আছে নেক্সট আপোনালোকৰ কনষ্টেবল কুক কনষ্টেবল ৱাটাৰ কেৰিয়াৰ আৰু কনষ্টেবল ৱেটাৰৰ কাৰণে মেট্ৰিকুলেশ্যনছ পাছ বিচাৰিছে প্লাছ আপোনালোকৰ NSQF Level 1 পৰা আপোনালোকে কোৰ্চ কৰা হ'ব লাগিব ইন ফুড প্ৰডাকশ্যনছ বা কিটচেন ফ্ৰম নেশ্যনেল স্কিল ডেভেলপমেণ্ট কাউন্সিল অৰ ফ্ৰম দি ইনষ্টিটিউচন ৰিকগনাইজ বাই নেশ্যনেল স্কিল ডেভেলপমেণ্ট কৰ্পৰেশ্যনৰ পৰা ত' কেণ্ডিডেটসকলে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ডছসমূহ মেনশ্যন কৰি আছে মেল ফিমেল কেণ্ডিডেটছৰ কাৰণে আপোনালোকৰ বেলেগ বেলেগ ফিজিকেল ষ্টেণ্ডাৰ্ডছখিনি বিচাৰিছে আপোনালোকে এবাৰ এডভাৰ্টাইজমেণ্টখনত চেক কৰি ল'ব তাতে আপোনালোকে চাইলেই বুজি পাই যাব আপোনালোকৰ কিমান কেনেকৈ ৰিক্ৰুইটমেণ্ট কৰিব ফিজিকেল ষ্টেণ্ডাৰ্ডছখিনিৰ কাৰণে চ' এতিয়া মেথড অফ ছিলেকশ্যনছখিনি চাওক আপোনালোকৰ পষ্টখিনিৰ কাৰণে কি ধৰণে তেওঁলোকে ছিলেকশ্যন কৰিব চ' ফাৰ্ষ্ট পেজ আপোনালোকৰ ৰিটেন এক্সামিনেশ্যনছ কণ্ডাক্ট কৰিব যোনটো আপোনালোকৰ অনলাইন হ'ব এডমিট কাৰ্ডসমূহ দিয়া হ'ব থ্ৰু মেইল বা আপোনালোকৰ থ্ৰু SMS তাৰ কাৰণে আপোনালোকৰ এডমিট কাৰ্ডসমূহ দিয়া হ'ব প্লাছ আপোনালোকৰ ৰিটেন টেষ্টখিনি কণ্ডাক্ট কৰিব 100 ঠিক আছে ডিটেইলছ ইয়াতে মেনশ্যন কৰি থোৱা আছে ছাবজেক্টখিনি মেনশ্যন কৰি থোৱা আছে আপোনালোকৰ কোনটো ছাবজেক্ট বা কিমান মাৰ্কছকৈ আহিব প্লাছ আপোনালোকৰ এক্সামিনেশ্যনছটো কিমান দেৰি হ'ব দুঘণ্টীয়া পৰীক্ষা হ'ব আপোনালোকৰ যোনটো 100 পৰীক্ষা হ'ব ঠিক তেনেকৈ আপোনালোকৰ ছেকেণ্ড ফেজত যিসকল কেণ্ডিডেটছে কোৱালিফাই কৰিব তেওঁলোকক ফিজিকেল টেষ্ট আৰু ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ কাৰণে মাতিব নেক্সট আপোনালোকৰ ট্ৰেড টেষ্টসমূহ তেওঁলোকে কণ্ডাক্ট কৰিব তাৰপিছতে আপোনালোকৰ মেডিকেল এক্সামিনেশ্যনছ কণ্ডাক্ট কৰিব ঠিক তেনেকৈ আপোনালোকৰ লাষ্টত ফাইনেল মেৰিট লিষ্টখন তেওঁলোকে উলিয়াব নেক্সট চাওকচোন আপোনালোকে পষ্টখিনি কি ধৰণে এপ্লাই কৰিব চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ অনলাইন তেওঁলোকে লিংক এটা মুকলি কৰিছে এই লিংকটোত গৈ পেলাই আপোনালোকে ক্লিক কৰি পেলাই নিজৰ ৰেজিষ্ট্ৰেশ্যন কৰি পেলাই আপোনালোকে ফৰ্ম ফিলআপসমূহ কৰিব লাগিব ঠিক আছে চ' আপোনালোকৰ BSF ৱেবছাইটটোতে আপোনালোকে পাব নতুবা আপোনালোকৰ ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সতে মই লিংকটো প্ৰভাইড কৰি থওঁ আপোনালোকে লিংকটোত গৈ পেলাই ফৰ্ম ফিলআপসমূহ কৰিব পাৰিব চ' আপোনালোকৰ ফৰ্ম ফিলআপ কৰিবৰ কাৰণে তেওঁলোকে অনলাইন এপ্লিকেশ্যনসমূহ মুকলি কৰিছে 26 February পৰা আপোনালোকৰ 26 February পৰা অনলাইন ফৰ্ম ফিলআপসমূহ হৈ আছে মই আপোনালোকৰ এডভাৰ্টাইজমেণ্টখন দিয়া দেৰি হৈছে
আৰু ফৰ্ম ফিলআপ কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 27 মাৰ্চ। 27 মাৰ্চৰ আগত আপোনালোকে অনলাইন ফৰ্ম ফিলআপ কৰি শেষ কৰিব লাগিব। চ' ইয়াতে আপোনালোকৰ কমপ্লিট প্ৰচিডিউৰটো দি থোৱা আছে, কি ধৰণে আপোনালোকে ফৰ্ম ফিলআপ কৰিব লাগে, কি কি ডকুমেণ্টছসমূহ লাগিব, সকলো কথাখিনি আপোনালোকে এডভাৰটাইজমেণ্টখনত পাই যাব। কাইণ্ডলি আপোনালোকে এডভাৰটাইজমেণ্টখন চেক কৰি ল'ব, ঠিক আছে। ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত আপোনালোকৰ এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, এপ্লাই কৰিবৰ কাৰণে লিংকটো প্ৰভাইড কৰি থ'ম, আৰু আপোনালোকৰ BSFৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই আপোনালোকে চেক কৰি ল'লে কিবা যদি প্ৰব্লেম পায় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি যাব, যাতে আপোনালোকে চেনেলটোৰ পৰা জব ৰিলেটেড নটিফিকেশ্যনছখিনি ৰেগুলাৰলি আপ টু ডেট পাই থাকে, আৰু পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীহঁতৰ মাজত শ্বেয়াৰ কৰি দিব, ঠিক আছে। ধন্যবাদ। জয় অসম।